নাজিৰা কলেজ মোৰ সপোনৰ বাট, তোমাৰ বুকুতে শিকিলো জীৱনৰ খোজ। চিৰদিনৰ বন্ধু, চিৰদিনৰ পথ, হাঁহি কান্দোনৰে গঢ়া গাথা। যেন অতীতৰ নৱসংগীত, ইতিহাস বিভাগৰ অকলশৰীয়া সেই কাঠৰ বেঞ্চত কিমান সপোন বৈছিল চকুৰ কোণত। অকলশৰীয়া ক্লাছৰুমৰ বাহিৰত বন্ধুবোৰে কেতিয়াবা নাচি দেখুৱাই হাঁহে, কেতিয়াবা উকিয়াই মুখ থাকে। আজিও মনত পৰে সিহঁতৰ সেই হাঁহি ধেমালি। কলেজৰ বয়জৰ কমন ৰুমৰ সেই আড্ডা, ক্লাছ পাক মাৰি লাইব্ৰেৰীত পাৰ কৰা সময়, কেণ্টিনত বহি কৰা সেই হাঁহি ধেমালিৰ কথা। সকলো যে এতিয়া সোঁৱৰণিহে মাথোঁ, সৰস্বতী পূজাৰ ব্যস্ততা, বাৰ্ষিক ক্ৰীড়াত কৰা নাটকৰ আখৰা, ছাৰ বাইদেউৰ মৰমৰ শাসন, এতিয়াও কাণত বাজে সেই সুৰ। সেই দিনবোৰ যে এতিয়া স্মৃতি। আজি ক'ত বন্ধুবোৰ, ক'ত সেই দিন, কলেজৰ কেম্পাছে মাতে যে ৰিঙিয়াই। নাজিৰা কলেজ তুমি মোৰ গৰিমা, তোমাৰ আশীৰ্বাদেৰে গঢ়িছো মোৰ আত্মা। যুগ আহে যুগ যায়, স্মৃতি সদায় থাকে, তোমাৰ নাম শুনিলে হৃদয়ত প্ৰতিধ্বনি হয়। এৰি অহা দিনৰ সেই সোণোৱালী কথা, নাজিৰা কলেজ তুমি মাথো এখন কলেজ নহয়, তুমি মোৰ জীৱনৰ এক অপূৰ্ব কাব্যৰ ছবি। কলেজৰ কলেজ তুমি মাথো এখন কলেজ নহয়, তুমি মোৰ জীৱনৰ এক অপূৰ্ব কাব্যৰ ছবি।